ৰূপকৰ বাহিৰে কোনো বেলেগ প্ৰকৰ্মৰ দেহত দিয়া নাছিল। মনৰ ছাত্ৰ পৰক পাই মনটো খুলি খেলি মেলি লাগি গ'ল। লাহে লাহে সি মোৰ নিপলতা এটা চুপিব ধৰিলে। মোৰ সৰ্বশৰে সি হৰি থৈ উঠিল। লাহে লাহে মই দেহতা মনোজৰ হাতত এৰি দিলোঁ। তেনেতে মোৰ ভৰি একৰত কোনোবা স্পৰ্শ কৰা উমান পালোঁ। চাই দেখিলোঁ কবিৰ লাহে লাহে মেখেলাখনৰ ওপৰলৈ উঠাই আহিলে। কবিৰ মোৰ কলাফুল দুটা মোহাৰি মোহাৰি চাবলৈ ধৰিলে। ইতিমধ্যে মোৰ আঁঠুলৈকে মেখেলাখন কবিৰে দাঙি আনি হাত এখন মেখেলাৰ ভিতৰত ভৰাই দিলে। উফ, গাটো কিবা হৈ গ'ল। এইফালে মনোজ সলাই সলাই মোৰ দুইটা নিপল চুপি আছে আৰু আনফালে কবিৰ হাত এখন ভৰাই নুনুখন মোহাৰিবলৈ ধৰিলে। কবি মোৰ পেণ্টিটোৰ ওপৰত বুচখনত চুই চুই কলা ফুলৰ পৰা কৰণলৈকে চিলেকিবলৈ আৰম্ভ কৰিলে। মনোজে ব্লাউজটো খুলি পেলাই মোৰ ওপৰত ভাগ নগ্ন কৰি পেলালে। যেনেদৰে মনোজৰ মেখেলাখন আৰু পেটিকোটটো খুলি দিলে আৰু নিজেও গাৰ কাপোৰখন খুলি দিলে পেলালে। তেতিয়া মোৰ দেহত আছিল মাত্ৰ পেণ্টিটো। মনোজৰ ৰিংগডাল থিয় হৈ আছে, বেছি ডাঙৰ নহয়, যদি ইমান সৰু নহয়। এইবাৰ মনোজ তলৰ ফালে গ'ল আৰু ইফালে পৰা মোৰ দেহটা চিলেকিবলৈ ধৰিলে। মনোজ নাবিটি চিলেকি চিলেকি কামুৰি দিলে। সি পাগলৰ দ্বাৰা হৈ পৰিল। কবিৰ আঁতৰাই সি মোৰ দুই ভৰিৰ মাজত সোমাই গোলালে আৰু পেণ্টিটো তললৈ নমাই দিলে। অলপ অলপ পালেৰে আভুত দি থকা মোৰ বোৱাৰীক ভোজখন ওলাই পৰিল। সি অলপো নলৈ মুখখন বস্তুত গুজি দিলে, একেবাৰে কামুৰি ধৰিলে। মই তাক ভৰিৰ জোকাৰি দিওঁ। সি তেতিয়া লাহে লাহে চিলেকি চিলেকি আঙুলি এটা নুনত ভৰাই দিলে। এইবাৰ কবিৰে মুখৰ ফালে আহিলে আৰু মোক চুমা খাবলৈ ধৰিলে। মোৰো অলপ অলপ উত্তেজনা বাঢ়িবলৈ আৰম্ভ কৰিলে। মনত চিলেকিবলৈ এৰি নিজৰ বাইটোৰ হাতেৰে অগা বিচাৰ কৰিবলৈ ধৰিলে। তেনেকৈ অলপ কৰাৰ পাছত মোৰ ভৰি দুখন মেলি আঁঠু গাড়ি লেঙাটো পুনৰ ফুটাটোত লগাই জোৰ দিলে। মদৰ নিচাত একেঠেলাত গুৰিলৈকে কণটো মোৰ ভোজত ভৰাই দিলে। আহ, ও মুখেৰে মাত ওলাই গ'ল। ৰূপমে প্ৰায় চুটি থাকে যদিও মনোজৰ কণীটো সোমাই গ'ল। কিবা লাগে সি ঘন ঘন কৈ লেঙুটো ওলোৱা সময় কৰিবলৈ ধৰিলে। আনফালে কবিৰে মোৰ মুগাখেৰ দুটা চুপি চুপি লোভতীয়া বোৱাই দিলে। সি পেণ্ট আৰু জাংগীটো খুলি বাইডাল উলিয়াই ল'লে। মনোজ ভালকৈ যথেষ্ট ডাঙৰ, একেবাৰে ফুটাটোত তুলি আছে। সি জোকাৰি জোকাৰি কলেটো মোৰ মুখৰ ফালে আনি জোৰ কৰি মুখত ভৰাই দিলে। ৰূপমটো চুপাৰ অভ্যাস আছে যদিও বেলেগ মদৰ কলেটো মুখত ভৰাবলৈ ঘিণ লাগে। সি মোৰ মুখতে কলেটো অগা পিছে কৰি চুদাৰ দৰে কৰি থাকে। মনোজ মোৰ ভৰি দুটা ভাঙি লৈ চুদিবলৈ ধৰিলে। তাৰ চুদন বুজৰ পৰা শব্দ ওলাবলৈ ধৰিলে। অ মা, ইমান জোৰত চুদিছিলে। মনোজৰ তেনেতে চাইত আহি মোৰ কাষতে বহিল। গাত অকলে জাংগীটো তেতিয়া বুজি পালোঁ যে সি বহুত সময়ৰ পৰা এইবোৰ চাই আছে। মোৰ বুকুখন চুই চুই সি কাণখন কামুৰি দিলে। মুখৰ ফালে মদৰ গোন্ধ চাবই নোৱাৰে। আজি এই মদ পি তিনিটা মোৰ কি অৱস্থা কৰা ঠিক নাই। মোৰ চুদৰতে মোৰ অৱস্থা বিয়া হৈছে। ইফালে কবিৰে চুটি আছে মোৰ মুখত।